আজির খণ্ডটোত আমি শ্ৰদ্ধা জনাইছো স্বাধীনতা সংগ্ৰামী ক্ষুদিৰাম বসুক। 1908 চনৰ 11 আগষ্ট অৰ্থাৎ আজিৰ দিনটোতেই ফাঁচি দিয়া হৈছিল ক্ষুদিৰাম বসুক। 1899 চনৰ 3 ডিচেম্বৰত পশ্চিমবংগৰ মহুবাণীত জন্মগ্ৰহণ কৰিছিল বসুৱে। 1908 চনত যুৱৰাজনৈতিক কৰ্মীক নিষ্ঠুৰ শাস্তি প্ৰদান কৰা ব্ৰিটিছ দণ্ডাধীশ ডুগ্লাছ কিংছফৰক হত্যা কৰাৰ বাবে বসুক নিযুক্তি দিয়া হৈছিল। সেই বৰ্ষৰে 20 এপ্ৰিলত বসুৱে তেওঁৰ সহকৰ্মীৰে সৈতে ইউৰোপ ক্লাবৰ বাহিৰত এখন গাড়ী লৈ বোমা নিক্ষেপ কৰে। কিন্তু গাড়ীখনত আছিল এজন আগশাৰীৰ বেৰিষ্টাৰৰ পত্নী আৰু কন্যা। আক্ৰমণৰ খবৰ চহৰখনত বিয়পি পৰাৰ পিছতেই কলিকতা আৰক্ষীয়ে বসুক গ্ৰেপ্তাৰ কৰে। বহুলানি বিচাৰ আৰু শুনানিৰ অন্তত ক্ষুদিৰাম বসুক মৃত্যুদণ্ড দিয়া হয়। এগৰাকী কিংবদন্তীক আমাৰ প্ৰণাম জনাইছোঁ। 1947 চনৰ 11 আগষ্ট আজিৰ দিনটোতেই শ্বহীদ হৈছিল জাতীয়তাবাদী নেতা ৰাম কল্যাণৰ। পূৰ্বৰ বুন্দী আৰু বৰ্তমানৰ ৰাজস্থানৰ বাসিন্দা এইজন জাতীয়তাবাদী নেতাই 1947 চনৰ 1947 আগষ্ট মাহত বুন্দী শ্ৰমিক সংগ্ৰামত অংশগ্ৰহণ কৰিছিল। 1947 চনৰে 5 আগষ্টত শ্ৰমিকসকলে নিজৰ অধিকাৰৰ দাবীত আমৰণ অনশন ৰূপায়ণ কৰিছিল। সেই প্ৰতিবাদী কাৰ্যসূচীৰ পিছতে ব্ৰিটিছে বহুকেইজন শ্ৰমিকক আটক কৰে। পৰৱৰ্তী সময়ত পুনৰ একেটা বৰ্ষৰে 11 আগষ্টত জনসমৰ্থন লাভ কৰিবলৈ শ্ৰমিকসকলে এক বৃহৎ সমাৱেশৰ আয়োজন কৰে। কিন্তু সেইদিনাও ব্ৰিটিছ সশস্ত্ৰ বাহিনীয়ে সমাৱেশৰ স্থানত উপস্থিত হৈ প্ৰতিবাদীৰ ওপৰত গুলীবৰ্ষণ কৰে। এই ঘটনাত ৰাম কল্যাণ গুলীবিদ্ধ হয় আৰু একেটা দিনতে মৃত্যুক সাৱটি লয়। দেশ মাতৃৰ এইগৰাকী সাহসী পুত্ৰলৈ আমাৰ সহস্ৰ প্ৰণাম। আজিৰ দিনটোতেই আমি মনত পেলাইছোঁ আন দুগৰাকী স্বাধীনতা কৰ্মী চন্দ্ৰমা প্ৰসাদ আৰু উত্তৰ প্ৰদেশৰ চিয়ামবাৰ্মক। 1942 চনৰ 11 আগষ্টত ভাৰতীয় আন্দোলনৰ ৰেলীত অংশগ্ৰহণ কৰাৰ সময়তে আৰক্ষীৰ গুলীচালনাত 2জন নিহত হয়। শ্বহীদ দুয়োগৰাকীলৈ আমাৰ প্ৰণাম নিবেদিছোঁ। আমি আন এগৰাকী স্বাধীনতা সংগ্ৰামী বিশ্ৰাম ৰাউতকো আজিৰ দিনটোতেই মনত পেলাইছোঁ। প্ৰথম স্বাধীনতা সংগ্ৰামত সক্ৰিয় অংশগ্ৰহণ কৰিছিল বিশ্ৰাম ৰাউতে। পৰৱৰ্তী সময়ত বিশ্ৰামক ব্ৰিটিছে আন্দামানলৈ নিৰ্বাসিত কৰে। তাতেই 1859 চনৰ 11 আগষ্টত বিশ্ৰাম ৰাউতৰ মৃত্যু হয়। ভাৰত মাতৃৰ এইজন বীৰ পুত্ৰলৈও আমাৰ শতসহস্ৰ প্ৰণাম।